এইবাৰ সায়েন্সৰ ওৱান অফ দ্য মোস্ট ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন হ'বলৈ গৈ আছে কোনটো অংশই চকুৰ মণিৰ আকাৰ নিয়ন্ত্ৰণ কৰে which part of an eye controls the size of the pupil তেতিয়া হলে এই চাৰিটা অপচন এবাৰ কিন্তু ভালদৰে লক্ষ্য কৰিবা নহয় তোমালোকৰ বিপদ আছে কাৰণ ইয়াতে চাৰিটা অপচনৰ ভিতৰত দুটা কিন্তু অপচন সিমিলাৰ দেখা গৈ আছে চোৱা এতিয়া যদি এছামিজ মিডিয়ামৰ ষ্টুডেন্ট বিলাকৰ কাৰণে মই কওঁ নেত্ৰত আৰু নেত্ৰমেট তেতিয়া হলে দুটা সেম অপচন দেখা পালে কিন্তু প্ৰায়ভাগ ষ্টুডেন্ট লাগলে এছামিজ মিডিয়ামৰ হক বা ইংৰাজী মিডিয়ামৰ হক গটিবিলাক কিন্তু ইয়াতে কনফিউজ হৈ যায় অৰ্থাৎ কি কৰিম কি নকৰিম কোনটো ৰাইট কোনটো ৰং ক'ব নোৱাৰে একুৱেছ হিউমাৰ আৰু ভিট্ৰিয়াছ হিউমাৰ তেতিয়া হলে ভাবিছে যে নিশ্চয় দুটা হিউমাৰ দি আছে তেতিয়া হলে এই দুটা হিউমাৰৰ ভিতৰত এটা হিউমাৰ কাৰেক্ট হ'ব যদি তোমালোকে এই দুটা অপচনৰ ভিতৰত এই থিংকিংৰ হৈতে যে দুটা শব্দৰ লগত মিল আছে গতিকে দুটা শব্দ দিব কিয় তাৰ মানে এই দুটাৰ ভিতৰত এটা শুদ্ধ হ'বই যদি কোনোবাই এই দুটা অপচনৰ ভিতৰত যিকোনো এটা শুদ্ধ মাৰি দিয়ে অৰ্থাৎ ৰাইট চিন কৰি দিয়ে তেতিয়া হলে হি বঢ়িয়াকে মেট্ৰিকত এই কোৱেশ্যনত ফেল কৰি যাব তেতিয়া হলে আমাৰ কাৰেক্ট অপচন কোনটো হ'ব আমাৰ কাৰেক্ট অপচন হ'ব অপচন নম্বৰ 2 ইৰিছ নাইবা ইয়াক কিছুমানে আইৰিছ বুলিও কয় নাও ইজ দ্যাট ক্লিয়াৰ